हेलो फ्रेंड्स, आज मोर भिडिओ तो अलग व्यतिक्रम हम माने ये मानुब देखिसे ने एखन हैछे आमार विद्यालय और आमार विद्यालय आज विभिन्न धरण मानुहेरे भरी आछे और सकलोए निजर निजर कामबोर करी आछे। देखिबोले एनेकुवा लागिसे नहय ने आमी जेन बहुत काम करा मानु लगाइछु, किन्तु नहय। एया हैछे श्री सत्यपाल सद्गुरु महाराजर जिकल भक्त हे सकले सत्यपाल महाराजर जन्मदिन उपलक्षे बा जन्म जयंती उपलक्षे एटा दिनत श्रमदान करे आरो आमार विद्यालय आजि एत सकले श्रमदान करिसे। बहुत मानु आइछे, प्राय 200 मानुहे आमार स्कूलखनर आगफाल पासफाल सकलोबुर धुनियाके परिष्कार करि दिसे आरो एटा इमाने भाल लगा परिबेख। एनेकुवा परिबेख मोर केतिया देखा नासिलो। এনেকে যে সঁচা এই তেখেতসকলৰ মানে এইটোৱে আইডিঅলজি যে মানৱ সেৱা হৈছে পৰম ধৰ্ম, আৰু তেখেতসকলে এনেকৈ শ্ৰমদান কৰি মানৱ সেৱা কৰে। আৰু যিহেতু এইবাৰ আমাৰ স্কুলত আহিল, সেইবাবে আমি এইটো কথা গম পাব পাৰিলোঁ যে এনেকৈও মানৱ সেৱা কৰিব পাৰি শ্ৰমদান কৰি, আৰু বস্তুটো বহুতেই বেছি ভাল লাগিল। দেখিছেনে চাৰিওফালে মানুহেৰে ভৰি আছে আৰু এই সকলোবোৰ সেই সত্যপাল মহাৰাজৰ ভক্ত হয়। আৰু শেষত আমাৰ বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী বাইদেউয়ে গুৰুমাক এখন প্ৰশংসা পত্ৰ আগবঢ়ালে যে তেখেতসকলে ইমান ধুনীয়া এটা কাম কৰিলে আৰু আমাৰ স্কুলখন ইমান ধুনীয়াকৈ চফাই কৰি দিলে। বহুত ধন্যবাদ জনাই এখন প্ৰশংসা পত্ৰ দিলে আৰু গুৰুমায়ে আমাক সকলোকে জন্ম জয়ন্তীলৈ নিমন্ত্ৰণ জনালে। আৰু শেষত সত্যপাল মহাৰাজৰ নাৰা ক'লে বা তেখেতসকলৰ প্ৰাৰ্থনা গালে আৰু বহুতেই ভাল লাগিলে। আৰু এই ভিডিঅ'টোৰ যোগেৰে আটাইবোৰকে বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ। আমাৰ বিদ্যালয়ৰ পৰাও জ্ঞাপন কৰিলোঁ, মোৰ ফালৰ পৰাও জ্ঞাপন কৰিলোঁ, আৰু বহুত বেছি ভাল লাগিলে আজিৰ দিনটো। এনেকুৱা সঁচা মানৱ ধৰ্ম দেখিলে বহুতেই ভাল লাগিছে। আমি নিজে আজিলৈ কৰি পোৱা নাই, কিন্তু দেখি ভাল লাগিছে। কেতিয়াবালৈ সুযোগ পালে আমিও কৰিব চেষ্টা কৰিম, বহুত বেছি ভাল লাগিছে। विश्व में शांति कैसे होगी, केवल आत्मज्ञान कहाँ मिलेगा, समय का सद्गुरु के दरबार में। समय का सद्गुरु कौन है? श्री सतपाल जी महाराज जी का एक ही नारा, जागे भारत देश जागे है जगाएंगे, हमारा देश कैसा हो, भेदभाव को दूर करो, मजबूत करो, भारत माँ की चार सिपाही, हमारा देश कैसा हो, रामराज जैसा हो, हमारा देश कैसा हो, रामराज जैसा हो, हमारा देश कैसा हो, रामराज जैसा हो, भारत माता की जय, वंदे मातरम, वंदे मातरम, वंदे मातरम, बोले आनंद कानंद भगवान की जय। তেখেতসকল এতিয়া আমাৰ স্কুলৰ পৰা বিদায় মাগিলে আৰু তেখেতসকল নিজৰ নিজৰ ঘৰলৈ গ'ল। আৰু মোৰ ভিডিঅ'টোও আজি এইখিনিতে শেষ হ'ল। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবচোন, আৰু আপোনালোকে এনেকুৱা দেখিছে নেকি আগতে সেইটো কমেণ্ট কৰি জনাব।